গতিকে আমাৰ এই অঞ্চলবহত আমাৰ খেতি পথাৰত একদম হয় খেতিবিলাক শুকাই গৈছে, যাৰ ফলত নেকি আজি এই আমাৰ আয়তীসকলে সকলৰ উদ্যোগত আমি ৰাতিপুৱাৰ পৰা তেওঁলোকে কইনা পক্ষৰ পানী তুলিছে, বিয়া নাম গাইছে, দৰা পক্ষৰ পানী তুলিছে, বিয়া নাম গাইছে, তেওঁলোকক ধুৱাইছে আৰু কইনাজনীকো ধুৱাইছে। গোটেই মনশান্তিৰ কাৰণে আমি আজিৰ এই অনুষ্ঠানটো কৰিছোঁ আৰু হোমযজ্ঞ কৰিছোঁ, যাতে তেওঁলোকক সুমিলনে আজি ইন্দ্ৰদেৱতাক আমি সাক্ষী কৰি তেওঁলোকক বিয়াখন পাতি দি যাতে আজি ৰাতিৰ ভিতৰত জল কুঁৱৰী জল দেৱতা আৰু লগতে ইন্দ্ৰদেৱতাই আমাৰ এই পৃথিৱীত ধাৰাষাৰ আশা ৰাখি আজিৰ আমি বিবাহত অনুষ্ঠানটি আয়োজন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।